কাশ্যপ ঔরখে অদিতির গর্ভত জন্ম চার হয়েচার পবন বরুণ বাবেচার বিশ্বকর্মাহেন বিক্রমী দেবতা হারু মই আর মই নিজেই এই ৩৩ কোটি দেবতার পালক অমরাবতীর অধীশ্বর ইন্দ্রপদে অধিষ্ঠিত ব্রহ্মজ্যোতি কশ্যপ নন্দন দেব পুরন্দর বার কোয়াছেন দেবগণ দেবরাজ আমতকৈ সৌভাগ্যবান আমতকৈ শক্তিশালী আছে জানো কোনো জন বিশ্ব ব্রহ্মাণ্ড দেবরাজ সঁচাই আমার সমান শক্তিশালী আমার সমান সৌভাগ্যবান নাই আন কোনোজনে ত্রিভুবনের মধ্যে তেন্তে কিয় কিয় দেবগণ দেবরাজ কিয় আজি প্ৰজাপতিৰ মুখেৰে শুনিব পাৰিলো দেবরাজ পিতৃ আমাৰ কশ্যপৰ ঔৰসত বৈ মাতৃ দ্বিতীয়ে জন্ম দিছে দুটি দৈত্য মহা ভয়ংকৰ নাম দিলে সিহঁতৰ দেৱগণ নাম দিলে সিহঁতৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু দেবরাজ নাজানো দেৱগণ কিবা পুনৰ বিপদ ঘটে অমৰাৱতীপুৰত কিবা নতুন সংকট আহে দেৱতাৰ ভাগ্যত দেবরাজ তাৰ বাবে অলপো নকৰিব চিন্তা সময়ত দেখা যাব কিমান শক্তিশালী সেই দেতিৰ নন্দন দেবরাজ দেবতার যশ গৌরবত দেহ পুরী মরিষে দানব দৈত্য মাতা দ্বিতীয়জি উন্মান্দিনী হই দেৱৰ অহিত চিন্তি সেই শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ আৰু নিস্বাৰ্থ পূৰণৰ বাবে দৈত্যগুৰু আচাৰ্য শুক্ৰয়ো নানানভাৱে কুমন্ত্ৰণাদি দানৱক দিছে উদগনি ই অতি সত্য কথা দেবরাজ ঈৰ্ষানৰে দগ্ধ হৈ দৈত্য মাতা দ্বিতীয় আজি অতিকে নিষ্ঠুৰা দেৱমাতা অদিতিৰ অহিত চিন্তাই একমাত্ৰ কাম্য জীৱনৰ যেই কি নহওক লাগে দেবরাজ যেই কি নহওক লাগে তাৰ বাবে সচকিত নহয় দেৱতা দেবরাজ সময়ত দেখা যাব কিমান ভয়ংকৰ সেই দ্বিতীয় নন্দন হয় যদি শত শত দৈত্যৰ জনম তাৰ বাবে দেৱগণ নহব শংকিত সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন হয় যদি দেৱতাৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন হয় দেবরাজ দেবরাজ দিয়া যদি অনুমতি এটি কথা কব খোজো মই কোৱা বিশ্বকৰ্মা আনন্দেৰে মই দেশ অনুমতি দেবরাজ ভবিষ্যৎ চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বত অমৰাৱতী চৌধি সেবেৰী মেকে অভিত্য দেৱাল উত্তম ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবল মানি মুকুতাৰে গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ ৰাশিৰ অলক্ষ্য দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী মই কৰাম নিবাস ধন্য ধন্য বিশ্বকৰ্মা শতবাৰ প্ৰশংসিলো তোমাক ভাগ্য বলে হেপালো তোমা হেন শ্ৰেষ্ঠ শিল্পী এই দেৱ সমাজত তোমাৰ হাতেৰে গঢ়াই অমৰাৱতীপুৰ চিৰদিন জিলিকি ৰব স্মৃতি চিহ্ন হৈ তোমাৰ এই জয় গান গায়
জয় দেবরাজ ইন্দ্রর জয় জয় দেবরাজ ইন্দ্রর জয় জয় দেবরাজ ইন্দ্রর জয় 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 বল দেবগণ দেবরাজ নিজ নিজ কর্তব্য সকলটি অগ্রসর বল দেবরাজ করুণা দেবগণ দেবরাজ দেৱৰ্ষি নাৰদ আমাৰ ফালে আহিব লাগিছে যোৱা সন্মানেৰে তেওঁক লৈ আনাগৈ ভাল দেবরাজ করুণা প্ৰণাম দেৱৰ্ষি প্রণাম আপোনাৰ পদধূলাই ধন্য কৰিলে এই অমৰাৱতীপুৰ বাৰু কওকচোন দেৱৰ্ষি পুরন্দর আছে জানো কিবা নতুন সংবাদ পুরন্দর দেৱৰ্ষি বর্তমান নাই কোনো তেনে নতুন সংবাদ কিন্তু কিন্তু কি দেৱৰ্ষি ভবিষ্যৎ বাণীতে আনিছো পুতলি মই মৰতৰ পৰা আদিদৈত্য ভয়ংকৰ হিৰণ্যকশিপু তেওঁৰে সহোদৰ ভাতৃষে হিৰণ্যকশিপুৰে ভবিষ্যৎ আতংকৰ কৰিছে সূচনা প্ৰলয়ৰ ভীষণ গৰ্জনেৰে কৰিছে আৰ্তনাদ বিশ্বজয় বুলি ও দানৱৰ প্ৰতাপত থৰহৰি কম্পমান হৈ বসুমতী নিজেই আজি আউলি বাউলি দেৱৰ্ষি দানৱৰ সেই নিষ্ফল গৰ্জন নারায়ণ দেৱতাৰ হ'ব জানো কিবা অপকাৰ অপকাৰ হয় দেৱৰ্ষি অপকাৰ দেৱতাৰ অপকাৰ আহি উঠে শুনিত বাণী দেৱৰ্ষি তুমি কোৱাচোন বাৰু সহস্ৰ লোচন বিশ্ব বৈৰী হয় যদি দুয়ো দৈত্যবীৰ তেন্তে বিশ্বৰ বুকুৰ পৰা ৰব জানো অমৰাৱতী ভিন্ন ৰূপ লৈ দেৱৰ্ষি শুনা হেৰা সহস্ৰ লোচন আৰু যত অমৰ মণ্ডলী দেৱৰ্ষি স্বৰ্গ স্বৰ্গ মত্ত মৰ্ত্য আকাশ পাতাল নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে লক্ষ্য কৰি প্ৰলয়ৰ ভীষণ গৰ্জনেৰে আহিব লাগিছে হিৰণ্যকশিপু দেৱৰ্ষি সেহেতু দেৱগণ দেৱৰ্ষি বিধিমতে তোমালোকে তাৰে কৰা প্ৰতিকাৰ নতু নতুকি দেৱৰ্ষি ধ্বংস হব অমৰাৱতীপুৰ ধ্বংস হব এই দেৱভোগ্য বসুন্ধৰা দেৱৰ্ষি এটি ফলকতে নাই দেৱৰাজ শুনা শুনা পুৰন্দৰ মুহুৰ বাসনা শুনা শুনা দেৱগণ মুহুৰ বাসনা হে প্ৰলয় হুংকাৰে আহে নাৰায়ণ হে প্ৰলয় হুংকাৰে আহে দিতিৰ নন্দন শুনা শুনা পুৰন্দৰ মুহুৰ বাসনা হে প্ৰলয় হুংকাৰে আহে দিতিৰ নন্দন নোৱাৰা কৰিব যদি সেই দৈত্যক নিধন দেৱৰ্ষি নোৱাৰা কৰিব যদি সেই দৈত্যক নিধন তেনেহলে কি কৰিবা দেৱগণ দেৱৰ্ষি ইয়াৰ এটা উপায় দিয়ক দেৱৰ্ষি ইয়াৰ এটা উপায় দিয়ক উপায় দেৱৰ্ষি উপায় নোৱাৰা কৰিব যদি দৈত্যক নিধন নোৱাৰা কৰিব যদি দৈত্যক নিধন ইয়াৰ কিবা এটা উপায় দিয়ক হে নাৰায়ণৰ পাশে যাবা পাবা সমিধান
সমিধান এ নারায়ণৰ পাশে যাবা দেৱগণ দেৱৰীকে পাবা সমিধান দেৱগণ দেৱগণ শুনিলা নহয় দেৱৰীৰ বাণী হয় দেৱৰাজ গতিকে বিলম্বৰ নাই প্ৰয়োজন অস্তে হস্তে সকলোটি হওগৈ প্ৰস্তুত দানৱৰ দুৰ্জয় শক্তিক বাধিবৰ বাবে পলক দেৱৰাজ দেৱগণ